হয় নিলম্বন কৰা হৈছে কেতিয়া নিলম্বন কৰিছে কালি ৰাতি মাজুলী আৰক্ষীয়ে যোগাযোগ কৰিছিল হয় হয় মাজুলী আৰক্ষীয়ে আমাক জনালে যে তেওঁক এৰেষ্ট কৰা হৈছে মাজুলীৰ কেছত সো তেওঁলোকে এৰেষ্ট কৰাৰ পিছত আমাৰ যোনটো নৰ্মেল প্ৰচিডিয়াৰ থাকে তেওঁক সাসপেণ্ড কৰা হৈছে হয় নিলম্বন কৰা হৈছে কেতিয়া নিলম্বন কৰিছে কালি ৰাতি মাজুলী আৰক্ষীয়ে যোগাযোগ কৰিছিল হয় হয় মাজুলী আৰক্ষীয়ে আমাক জনালে যে তেওঁক এৰেষ্ট কৰা হৈছে মাজুলীৰ কেছত সো তেওঁলোকে এৰেষ্ট কৰাৰ পিছত আমাৰ যোনটো নৰ্মেল প্ৰচিডিয়াৰ থাকে তেওঁক সাসপেণ্ড কৰা হৈছে হয় নিলম্বন কৰা হৈছে কেতিয়া নিলম্বন কৰিছে কালি ৰাতি মাজুলী আৰক্ষীয়ে যোগাযোগ কৰিছিল হয় হয় মাজুলী আৰক্ষীয়ে আমাক জনালে যে তেওঁক এৰেষ্ট কৰা হৈছে মাজুলীৰ কেছত সো তেওঁলোকে এৰেষ্ট কৰাৰ পিছত আমাৰ যোনটো নৰ্মেল প্ৰচিডিয়াৰ থাকে তেওঁক সাসপেণ্ড কৰা হৈছে হয় নিলম্বন কৰা হৈছে কেতিয়া নিলম্বন কৰিছে কালি ৰাতি মাজুলী আৰক্ষীয়ে যোগাযোগ কৰিছিল হয় হয় মাজুলী আৰক্ষীয়ে আমাক জনালে যে তেওঁক এৰেষ্ট কৰা হৈছে মাজুলীৰ কেছত সো তেওঁলোকে এৰেষ্ট কৰাৰ পিছত আমাৰ যোনটো নৰ্মেল প্ৰচিডিয়াৰ থাকে তেওঁক সাসপেণ্ড কৰা হৈছে হয় নিলম্বন কৰা হৈছে কেতিয়া নিলম্বন কৰিছে কালি ৰাতি মাজুলী আৰক্ষীয়ে যোগাযোগ কৰিছিল হয় হয় মাজুলী আৰক্ষীয়ে আমাক জনালে যে তেওঁক এৰেষ্ট কৰা হৈছে মাজুলীৰ কেছত সো তেওঁলোকে এৰেষ্ট কৰাৰ পিছত আমাৰ যোনটো নৰ্মেল প্ৰচিডিয়াৰ থাকে তেওঁক সাসপেণ্ড কৰা হৈছে হয় নিলম্বন কৰা হৈছে কেতিয়া নিলম্বন কৰিছে কালি ৰাতি মাজুলী আৰক্ষীয়ে যোগাযোগ কৰিছিল হয় হয় মাজুলী আৰক্ষীয়ে আমাক জনালে যে তেওঁক এৰেষ্ট কৰা হৈছে মাজুলীৰ কেছত সো তেওঁলোকে এৰেষ্ট কৰাৰ পিছত আমাৰ যোনটো নৰ্মেল প্ৰচিডিয়াৰ থাকে তেওঁক সাসপেণ্ড কৰা হৈছে হয় নিলম্বন কৰা হৈছে কেতিয়া নিলম্বন কৰিছে কালি ৰাতি মাজুলী আৰক্ষীয়ে যোগাযোগ কৰিছিল হয় হয় মাজুলী আৰক্ষীয়ে আমাক জনালে যে তেওঁক এৰেষ্ট কৰা হৈছে মাজুলীৰ কেছত সো তেওঁলোকে এৰেষ্ট কৰাৰ পিছত আমাৰ যোনটো নৰ্মেল প্ৰচিডিয়াৰ থাকে তেওঁক সাসপেণ্ড কৰা হৈছে হয় নিলম্বন কৰা হৈছে কেতিয়া নিলম্বন কৰিছে কালি ৰাতি মাজুলী আৰক্ষীয়ে যোগাযোগ কৰিছিল হয় হয় মাজুলী আৰক্ষীয়ে আমাক জনালে যে তেওঁক এৰেষ্ট কৰা হৈছে মাজুলীৰ কেছত সো তেওঁলোকে এৰেষ্ট কৰাৰ পিছত আমাৰ যোনটো নৰ্মেল প্ৰচিডিয়াৰ থাকে তেওঁক সাসপেণ্ড কৰা হৈছে হয় নিলম্বন কৰা হৈছে কেতিয়া নিলম্বন কৰিছে কালি ৰাতি মাজুলী আৰক্ষীয়ে যোগাযোগ কৰিছিল হয় হয় মাজুলী আৰক্ষীয়ে আমাক জনালে যে তেওঁক এৰেষ্ট কৰা হৈছে মাজুলীৰ কেছত সো তেওঁলোকে এৰেষ্ট কৰাৰ পিছত আমাৰ যোনটো নৰ্মেল প্ৰচিডিয়াৰ থাকে তেওঁক সাসপেণ্ড কৰা হৈছে হয় নিলম্বন কৰা হৈছে কেতিয়া নিলম্বন কৰিছে কালি ৰাতি মাজুলী আৰক্ষীয়ে যোগাযোগ কৰিছিল হয় হয় মাজুলী আৰক্ষীয়ে আমাক জনালে যে তেওঁক এৰেষ্ট কৰা হৈছে মাজুলীৰ কেছত সো তেওঁলোকে এৰেষ্ট কৰাৰ পিছত আমাৰ যোনটো নৰ্মেল প্ৰচিডিয়াৰ থাকে তেওঁক সাসপেণ্ড কৰা হৈছে হয় নিলম্বন কৰা হৈছে কেতিয়া নিলম্বন কৰিছে কালি ৰাতি মাজুলী আৰক্ষীয়ে যোগাযোগ কৰিছিল হয় হয় মাজুলী আৰক্ষীয়ে আমাক জনালে যে তেওঁক এৰেষ্ট কৰা হৈছে মাজুলীৰ কেছত সো তেওঁলোকে এৰেষ্ট কৰাৰ পিছত আমাৰ যোনটো নৰ্মেল প্ৰচিডিয়াৰ থাকে তেওঁক সাসপেণ্ড কৰা হৈছে